মানে এতিয়া এইবিলাক আৰু জানে আজিকালি আৰ্থিং হৈ পিনি এইবিলাক বস্তু আগতো হৈছে বোলে এইটো জেগাত হৈছে পাহাৰৰ কিনা সেইকাৰণে এইবিলাক অঞ্চলত যিবিলাক হৈ থাকে অঞ্চলত সেইবিলাক অলপ প্ৰদান কৰে গৰু ছাগলী আমি চৰকাৰী সাহাৰ্য এটা দিওঁ সেইটো ডাঙৰ কথা নহয় আমি যাতে দিবলৈ পালে বেয়াহে লাগে কাৰণ এজন মানুহজনৰ মূল্যটো আমি দিব মানুহজনক ঘূৰাই দিব নোৱাৰোঁ কিন্তু আন্তৰিকতা চৰকাৰৰ সদিচ্ছাটোৱে আমাৰ আজি আহিলোঁ মই ভাল মণ্ডল কোন আছে মণ্ডল এজন আছে কিবা থাকিলে আপোনালোকে লাভ মণ্ডলক যাব অসুখক হেৰি চেৰি নাই নাই ডক্টৰ চক্টৰ দেখাবলগীয়া হোৱা নাই ডক্টৰ দেখাবলগীয়া হোৱা মানে মানুহ মানুহজন ঢুকালে মানুহগৰাকী যোৱা 23 তাৰিখে দিনৰ ভাগত সমগ্ৰ অসমতে এক বিতংকী ধুমুহা আহিছিল আমি সকলোৱে জানো উজনি অসম নামনি অসম সকলোতে চুই গৈছিল আৰু এই কলিয়াবৰৰ ইয়াতো এক এই ধুমুহা হোৱাৰ লগে লগেই এক বজ্ৰপাতত নূৰ মহম্মদ আলী তেখেতে লগে লগে স্পট ডেড হৈছে মই আজি আহি তেখেতৰ বাসগৃহত উপস্থিত হৈছোঁ আৰু চৰকাৰে যি নিয়মত এনেকুৱা ধৰণৰ প্ৰাকৃতিক দুৰ্যোগত নিহত হ'লে 4,00,000 টকা এছগেচিয়া দিয়াৰ নিয়ম আছে আমি চেংচন লেটাৰ একাউণ্ট লৈ আজিৰ ভিতৰত তেখেতক এই যিটো এছগেচিয়া আমি তেওঁ ঘৰত তেওঁ পৰিবাৰ হাতত চেংচন লেটাৰখন দিছোঁ তেওঁৰ এটি সন্তান আৰু এগৰাকী কন্যা সন্তান আছে পৰিয়ালটো যাতে চলিব পাৰে চৰকাৰৰ এইটো সাহাৰ্য এছগেচিয়া আৰু ইয়াতে আমাৰ স্থানীয় ৰাইজসকলক উপস্থিত হৈ মই ৰাইজক আৰু এইখিনি এনেকুৱা ধৰণৰ যাতে ধুমুহা বা বজ্ৰপাত আহিলে সাৱধান হয় সাৱধানেই মৰণ নাই বুলি কয় সেইকাৰণে অলপ সাৱধান হ'ব আহ্বান জনাইছোঁ বিজুলী ঢেৰেকনি মাৰিলে ঘৰৰ পৰা ওলাব নালাগে তেখেতে টিউবৱেলত গা ধুবলৈ যাওঁতেই এটকুৱা ধৰণে মৃত্যুমুখত পৰিবলগীয়া হ'ল বজ্ৰপাত পৰি ডাঙৰ প্ৰচণ্ড শব্দৰে সৈতে গতিকে তেখেতৰ মৃত্যুৰ আমি সঁচাকৈ দুৰ্ভাগ্যজনক আৰু আত্মাৰ সদগতি কামনা কৰিছোঁ আমি ভৱিষ্যতে যাতে এনেকুৱা ধৰণৰ ঘটনাত সংঘটিত হ'লেও আমি যাতে সাৱধান হওঁ প্ৰাকৃতিক দুৰ্যোগটো কোনেও ৰাখিব নোৱাৰে গতিকে তথাপিতো ৰাইজ সাৱধান হোৱাটোৱে মই বিচাৰিছোঁ আমি 4,00,000 টকা আমি 48 ঘণ্টাৰ ভিতৰত দিয়াৰ নিয়ম আমি এইটো যাতে আমাৰ চাৰ্কল অফিচাৰ মোৰ লগতে আছে আৰু ইয়াৰ স্থানীয় সচেতন নাগৰিকসকলৰ উপস্থিতিত আমি পৰিয়ালটোক সকাহ দিছোঁ আত্মাৰ সদগতি কামনা কৰিছোঁ আৰু ভৱিষ্যতে যাতে ৰাইজক আহ্বানো জনাইছোঁ এনেকুৱা ধৰণৰ প্ৰাকৃতিক দুৰ্যোগ আহিলে যাতে সাৱধান হয় মানে এতিয়া এইবিলাক আৰু জানে আজিকালি আৰ্থিং হৈ পিনি এইবিলাক বস্তু আগতো হৈছে বোলে এইটো জেগাত হৈছে পাহাৰৰ কিনা সেইকাৰণে এইবিলাক অঞ্চলত যিবিলাক হৈ থাকে অঞ্চলত সেইবিলাক অলপ প্ৰদান কৰে গৰু ছাগলী আমি চৰকাৰী সাহাৰ্য এটা দিওঁ সেইটো ডাঙৰ কথা নহয় আমি যাতে দিবলৈ পালে বেয়াহে লাগে কাৰণ এজন মানুহজনৰ মূল্যটো আমি দিব মানুহজনক ঘূৰাই দিব নোৱাৰোঁ কিন্তু আন্তৰিকতা চৰকাৰ সদিচ্ছাটোৱে আমাৰ আজি আহিলোঁ মই ভাল
সৌন্দর্য চর্চার প্রতি আপনিও আগ্রহী নেকি? বিউটিশিয়ান, মেকআপ, হেয়ার ড্রেসিং আদি যিকোনো কোর্সের আপনি লব পাৰিব প্রশিক্ষণ। আজি ভিজিট করক এলড্রিম একাডেমি, রশিপ্রিয়া প্লাজা, ফার্স্ট ফ্লোর, লক্ষ্মীপথ, বেলতলা তিনিআলি, গুৱাহাটী 7810228। যোগাযোগ করক 6901216222।